Hey guys, স্বাগতম জানাইছো মোৰ চেনেলৰ অন্যতা ভিডিঅলৈ যেতিয়া আজি কালী পূজা হয় হে আজি কালী পূজা কাৰণে অষ্টমী পূজা যত বলি দিছিল তাৰ কাৰণে আকৌ উলাইছো আজিও বলি দিব আজি অলপ আগতকে মানে ভাল হ'ব আজি 6-7 জনী মান আছে বলি খো আৰু ছাগলীও খৰ আছে হাঁহ খৰ আছে মানে 7-8 মান ছাগলী আৰু হাঁহ আছে গৈ সকলোখিনি দেখুৱাম হে সকলে ভিডিঅটো হেখলকে হাতে সারিব অলপ স্কিপ নকৰ যি সকলে ভয় কৰে না যাব এতিয়া কৈ দিছো আৰু অলপ ধামাকা হ'ব চাব ৰাম মজা হ'ব আৰু যদি এতিয়ালৈকে হাতে লাইক কৰা নাই লাইক এটা কৰি দিয়ক আৰু যদি কমেণ্ট কৰা নাই কমেণ্ট এটা কৰি দিয়ক আৰু যদি এতিয়ালৈকে হাতে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইবটো কৰি দিয়ক এতিয়া যাম আৰু গৈ মানে ৰাস্তাত ভিডিঅ' বনাই নাথাকো ডাইৰেক্ট গৈ তাতে ভিডিঅ' বনাম সেইসকলে ভিডিঅ'টো শেষলৈকে হাতে চাৰিব স্কিপ নকৰিব দেই চাৰে হওক শেষলৈকে হাতে তো ফাইনেলি মই আহি পাই গ'লোঁ সেই বলি দিয়া স্থানত আৰু বৃহৎ মানুহ চাওক গাইজ চাবলৈ ভালকৈ পাম নে আশাই কমি গৈছে মানে ইমানেই ভিৰ চাওক কেনেবাকৈ যেনে তেনে ভিডিঅ' কৰিম আৰু ৰাইজ চাব আৰু ভিডিঅ'টো চাওক আৰু এনেদৰে নেগেৰা নাম গাই মন্দিৰৰ ভিতৰৰ পৰা তেওঁলোকক উলিয়াই আনে মন্দিৰৰ ভিতৰত ধুনীয়াকৈ সেৱা কৰি লয় তাৰপিছত বাহিৰলৈ এনেকৈ উলিয়াই আনে পূৰা নাচি নাচি আহি আছে দেখিছে বৰ্তমান 5 মহিলা আৰু 1 পুৰুষ আছে তেওঁলোকে বলি খাব দেখিবই আপোনালোকক ধুনীয়াকৈ দেখুৱাম একদম শেষলৈকে হাতে অলপো স্কিপ নকৰি ভিডিঅ'টো চাই থাকিব শেষলৈ একদম আৰু খাতাৰনাক হ'ব মানে দেখি সঁচাকৈ ভয় লাগি যাব মানে সেয়েহে চাই থাকক আৰু অলপো স্কিপ নকৰিব চাই থাকক আৰু মন্দিৰৰ ভিতৰৰ পৰা বাহিৰলৈ ওলাই অহাৰ পাছত মন্দিৰৰ চাৰিকোণত এনেদৰে নাচি নাচি তিনিপাক ঘূৰে সেয়া দেখিয়ে আছে পূৰা নাচি নাচি এনেকৈয়ে তিনিপাক ঘূৰিব ঘূৰাৰ পাছতহে যি জেগাত বলি দিয়া হ'ব সেই স্থানত ৰৈ আকৌ তাতো এনেদৰে পূৰা নাচিয়ে থাকে মানে অলপো ৰৈ নাথাকে মানে 1 ৰৈ নাথাকে পূৰা এনেকৈয়ে একদম নাচিয়ে থাকে চাই থাকক আৰু দেখুৱাই আছোঁ চাই থাকক এনেদৰে মন্দিৰটোৰ চাৰিকোণত তিনিপাক ঘূৰাৰ পাছত আহি গ'লে বলি দিয়া স্থানত আৰু হাঁহ বলি দিছে বৰ্তমান চাব কাটিবলৈ ৰেডি হৈছে চাওক ঐ চাওক চাওক দেখিছে যিজন মানে পুৰুষে লৈ আছে হাতত লৈ আছে চাওক তাৰপাছত এনেদৰে তেজটো দি দিয়ে মুখত তাৰপৰা তেজটো পূৰা পি পি খাই থাকে মানে সঁচাকৈ ভয় লগা কিন্তু দেই গাইজ হাঁহ আৰু ছাগলীৰ তেজ খোৱাৰ পাছত এনেদৰে পূৰা নাচি থাকে এনেকৈ ঘূৰি ঘূৰি পূৰা নাচি থাকে তাৰপিছত সঁচাকৈ ক'ব নোৱাৰা হৈ পৰি যায় চাব ভিডিঅ'টোত দেখিবই মই দেখুৱাই দিম চাব একদম পূৰা এনেকৈয়ে নাচি থাকে চাওক তাৰপিছত ঔ চাওক দেখিলে এনেকৈ একদম পৰি যায় মানে ক'ব নোৱাৰা হৈ চাওক তাৰপাছত এনেকৈ পূৰা নাচিয়ে থাকে 1 মানে নৰয় পূৰা নাচিয়ে থাকে মানে চাওক দুগৰাকী পৰি গ'ল ক'ব নোৱাৰা হৈ দুগৰাকী পৰি গ'ল দেখিছে সেয়া মই কাৰ্চিন দি দেখুৱাই দিছোঁ চাওক মাই গড চাওক সঁচাকৈ ভয় লগা কিন্তু দেই ৰাইজ চাওক নাচি নাচি এনেকৈয়ে পৰি যোৱাৰ পাছত বহুত সময় বেহুজ হৈ পৰি থাকে তাৰপাছত বহুত চিঞৰে মানে জোৰ জোৰকৈ চিঞৰে চাওক একদম মানে 2 মিনিটমান সময় এনেকৈ বেহুজ হৈ পৰি থাকে বৰ্তমান দুগৰাকী
মহিলা পুহিলে পড়ার পাছত পুরা জোর জোরকে চিঁয়রে চিঁয়রব শুনিবাসন রাইজ পুরা চিঁয়রে মানে শুনিলে এনেক পুরা পড়ি যাওয়ার পাছত মানে চিঁয়রি থাকে চক চাব এটা ছাগলী বলি দিব দেখিছে এই খোলা ছাগলী বলি দিব চাব এটা তারপর এই যিজন মূরত রঙা ফিতা মারি থা আছে সেইজনে ছাগলী খাব এই চক মাইন্ডত চক এনেদরে পুরা খাই থাকে মানে পি পি চক মই কার্সিন মারি দেখাই দিছি চক এই তারপর ইটোর পিছত সিটো এনেদরে ছাগলী কাটি থাকে এইটো আকো এটা কাটিলে এইটো চক আকো খাইছে মানে মাই গড সচাকৈ ভয় লাগি যায় কিন্তু দেই চক এনেকৈ খাই খাই মানে কোব নোৱাৰা হৈ যায় চাব কিবা হৈ যায় চক এয়া চক মানুহটো কেনেকুৱা হৈ গৈছে এনেদৰে সাতটা আঠটা ছাগলী খোৱাৰ পাছতো কিন্তু নাইয়ে ৰোৱা চাওক পুৰা নাচিয়ে থাকে চাওক কেনেকুৱা হৈ যায় সঁচাকৈ কোব নোৱাৰা হৈ যায় চাওক আৰু বেছি সময় নাই এদায় হ'ব হ'ল আৰু বৰ্তমান এতিয়া বাৰমান বাজিবই হ'ল মানে এটা মই ঘৰে যাম আৰু এতিয়া চাওক এনেকৈ পুৰা নাচিয়ে থাকে চাওক চাওক কেনেকুৱা ভয় লগাকৈ নাচে জঁপিয়াই থাকে মানে চাওক ও বাকী ৰাইজসকল কালি ঘৰ পোৱালে প্ৰায় একমানেই বাজিলেগৈ আৰু মানে বাৰ বজাৰ পাছলৈকে সিহঁতে বলি পুৰা চলিয়া আছে সেয়েহে আৰু তাতে মোবাইলটোতো চাৰ্জ নাছিল সেয়ে কালিয়ে ভিডিঅ'টো সামৰি নিদিলোঁ আজি সামৰিছোঁ বাকী ভিডিঅ'টো কেনেকুৱা পালে জনাব আৰু মোৰ মতামতখিনিতো প্ৰথমেই আপোনালোকে দেখিলে আপোনালোকৰ মতামতনো কি তলৰ কমেণ্ট বক্সত কমেণ্ট এটা কৰি জনাই দিব খালি মোক বেয়াকৈ নাভাবিব আৰু আৰু যদি এতিয়ালৈকে সিহঁতে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইবটো কৰি দিয়ক আৰু যদি লাইক কৰা নাই তেনেহ'লে লাইক এটা কৰি দিয়ক আৰু ভয় কৰিছিল নে নাই কৰা কমেণ্ট এটা কৰি জনাই দিয়ক তো নতুন এটা ভিডিঅ' প্ৰতিশ্ৰুতিৰে আজিলৈ দিছোঁ।